Double sini, dalam cawan dah. Yang pertama cawan, 6,000. Dia kesian ya. Ini kan orang dalam Guys, এতিয়া voice test কৰিম মাইক নতুন কিনিছিলো উঠনি যে আনবক্সিং কৰিছিলো এটো এটা চাও অলপ কিবা হয় টেষ্ট কৰি চাও আজি মানে জাগিৰ মাৰ্কেটত Motovlogging কৰি খিনি voice test আপোনালোকক দেখম fully GoPro set হৈ গল I have purchased everything what is required for motovlogging so I got a mic adapter mic the case and everything is there so we are going for marketing now I'm coming here just to make a voice test আগতকৈ এতিয়া ভালকে শুনা পাইছে সাকে মেবি পিছত এডিট কৰাৰ পিছত আপোনালোকক মই দেখুৱাম জাস্ট ভিডিওটো হেকলকে চাই থাকিব জৰাও আং GoPro full setup ko ang trilaka bean kun ethan chamodo motovlogging rigaibo ai mat ko komathel khona bo par sound ko khona eka par din jata jagir hat khelane video ko se sai phuni sobo aro GoPro re ebe mic potong han kun aro asailo special voice quality to kumun hobo এটা ৰ এটা বুঢ়া আছে সদায় আমি বস্তু লৈ থাকো বস্তু নহয় সবজি নহয় अरे कहना क्या चाहते हो এটো মুখ দেখা পালে স্মাইল কৰিব হা এইটো ৰাতিপুৱা যাত্ৰা কৰি দিও এটোকে ইয়াৰ পৰা যাত্ৰা কৰো খুৰা চালু কৰক অলপ হাঁহি দিয়ক মিঠা সুগাৰ কেনৰ বহুত মিঠা হয় লোকাল সবজি কি লব লোকাল সবজি শুন পছন্দ লগা সবজি নাই কি কৰিম চাই আছো তথাপিও অলপ আগত যাও তিতা কেৰেলা কেনেকা 20 আধা কেজি দিয়কচোন কোনোবা বেয়া পাই চাগে মই কিন্তু তিতা কেৰেলা বহুত ভাল পাওঁ তিতা কেৰেলাটো ভাল লাগে ন মই এটোকে খাওঁ এলা কল কেনেকা চিনি কল নাই কিমান তো 30 টকা
বস্তু লৈছোঁ এটা $40 আপোনাৰ 30 টকা মোক 30 টকা ঘূৰাই দিলে হ'ল আপোনালোকে মিলাই ল'ব আমি তাতে অলপ লোকাল বজাৰটো চালোঁ অলপ বজাৰত কি আছে আৰু পচন্দ লগা চব্জি দেখা নাপালোঁ সেইকাৰণে আৰু বেলেগ ছাইডৰ ফালে আহি আছোঁ এইফালে চাগে পাম কিবা কিবি চাই যাওঁ আৰু কি পায় এইফালে আছে লোকাল বজাৰে হয় এইবিলাকো তো সানডে দিনা এইখিনিতে বহুত চব্জি বেচা মানুহবিলাক বহে আৰু সব গাইজ আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আজি আৰু মাৰ্কেটিং কৰিমগৈ আমি এইটো দেখাই নাথাকোঁ আৰু জাষ্ট আপোনালোকে ভইচ কোৱালিটিটো কেনেকুৱা লাগিছে এইটো কমেণ্ট কৰি জনাব কমেণ্ট বক্সত আৰু পিছলৈ মানে মোৰ ব্লগিং কোৱালিটি মটোব্লগিং কোৱালিটিটো বহুত ভাল হ'ব যদি এইটো ভইচটো ভাল হৈছে আৰু যদি এইটো ভাল নহয় আৰু নেক্সট মাইকটো কিনিব লাগিব ঠিকে আছে গাইজ see you